হেল্ল' ফ্ৰেণ্ড, আজি মই আপোনালোকৰ ওচৰলৈ নতুন এটা ৰেচিপি লৈ আহিছোঁ। তাৰ বাবে মই এয়া পটল কাটি লৈছোঁ, আলু লৈছোঁ, বিলাহী কাটি লৈছোঁ সৰু সৰুকৈ, পিঁয়াজ লৈছোঁ আৰু এয়া নহৰু আৰু আদা লৈছোঁ। এইখিনি থেতেলিয়াব লাগিব আৰু আহকচোন ভিডিঅ'টো এতিয়া আৰম্ভ কৰোঁ। এয়া চাওক, মই কেৰাহী পাতি দিছোঁ। ইয়াতে এতিয়া তেল দি দিছোঁ আৰু এতিয়া তেলখিনি গৰম হ'বলৈ দিছোঁ। তেলখিনি গৰম হ'লে আমি পটলখিনি আৰু আলুখিনি অকলে ভাজি ল'ম। এয়া চাওক, তেলখিনি গৰম হোৱাৰ লগে লগে মই পটলখিনি আৰু আলুখিনি ইয়াতে দি দিছোঁ আৰু গেছটো ল'ত ৰাখি পেলাই মই এইখিনি ভাজি ল'ম। তো চাই থাকিব ভিডিঅ'টো শেষলৈকে। এয়া চাওক, মই এতিয়া ভজা হৈছে, এইখিনি অকণমান ৰঙা পৰিছে। মন কৰিব বেছিকৈ নাভাজিব, অকণমান ৰঙচুৱাকৈ ভাজিব, অকণমান ৰঙা পৰিবলৈ দিব। ৰঙা পৰিলে আপোনালোকে এইখিনি টুকি থৈ দিব। এয়া চাওক, এইখিনি মই এতিয়া টুকি ৰাখিলোঁ। এতিয়া একেখিনি তেলতে মই এতিয়া ইয়াতে পিঁয়াজ দি দিম। এতিয়া দিলোঁ তেজপাত, তেজপাত দিলোঁ, পিঁয়াজ দিলোঁ। এতিয়া নহৰু পেষ্টখিনি দি দিম। এয়া চাওক, মই পিঁয়াজ দিলোঁ, জলকীয়া এটা দিছোঁ, তেজপাত দিছোঁ, আদা নহৰুখিনি দিছোঁ আৰু গোটা জিৰা দিব আপোনালোকে ইয়াতে। এইখিনি এতিয়া অকণমান ৰঙা পৰাকৈ ভাজি ল'ম। পিঁয়াজখিনি বেছি নাভাজোঁ, জ্বলি যাবগৈ, অকণমান ৰঙা পৰিলে হ'ব। এয়া চাওক, পিঁয়াজখিনি ৰঙা পৰিছে। এতিয়া ইয়াতে মই কাটি লোৱা বিলাহীখিনি দিম। আপোনালোকে বিলাহীখিনি পাৰিলে মিক্সিত খুন্দিও ল'ব পাৰে। এয়া বিলাহীখিনি দি দিলোঁ। এতিয়া ইয়াতে নিমখ দিম, আপোনালোকে জোখতে নিমখ দিব। ইয়াতে অকণমান নিমখ দি দিম। নিমখ দিলোঁ, তাৰপিছত হালধি দিলোঁ। এইখিনি ভাজি ল'ম। এয়া চাওক, বিলাহীখিনি সিজিবলৈ লৈছে। এতিয়া মই ইয়াতে মছলা দিম। মই গৰম মছলা, এয়া মই গৰম মছলা দিলোঁ। তাৰপিছত দিম ধনিয়া পাউডাৰ দিছোঁ। তাৰপিছত জিৰা পাউডাৰ দিম। তাৰপিছত দিম চব্জি মছলা। এয়া চব্জি মছলা দিছোঁ। তাৰপিছত এয়া জিৰা পাউডাৰ দিছোঁ। আপোনালোকে এনেকৈ ভাজিব, বনাব। এতিয়া আৰু অকণমান ভাজি ল'ম মছলাখিনি, যাতে ইয়াৰ লগত মিহলি হৈ যায়। এনেকৈ ভাজি ল'ম। এয়া চাওক, মছলাখিনি এতিয়া ইয়াৰ লগত মিহলি হৈ গৈছে। এতিয়া মই ইয়াতে ভাজি ৰখা পটল আৰু আলুখিনি দি দিম। আপোনালোকে যদি বিচাৰে ইয়াতে বুটো দিব পাৰে, আৰু মই নাই দিয়া। মই এতিয়া ইয়াতে ভাজি ৰখা আলুখিনি দি দিলোঁ। এইখিনি এতিয়া ইয়াৰ লগত মিহলাই ল'ম। অকণমান এয়া চাওক, মই এইখিনি এতিয়া ভাজি আছোঁ। এইখিনি অকণমান ভাজি ল'ম, পানী দি অকণমান ভাজি ল'ম। আপোনালোকে এনেকৈ পানীৰে অকণমান ছটিয়াই ভাজি থাকিব এইখিনি, যেতিয়ালৈকে আলুখিনি সিজি নাযায়, তেতিয়ালৈকে এইখিনি ভাজিয়ে থাকিব লাগিব। এয়া চাওক, মই এইখিনি ভাজিয়ে আছোঁ। এনেকৈ আপোনালোকে এনেকৈ ভাজিয়ে থাকিব, অকণমান ভালকৈ ভাজিব। তেতিয়া খাই ভাল লাগিব বস্তুখিনি। এনেকৈ খাব, এনেকৈ বনাই খাবচোন, বিৰাটেই ভাল লাগে এনেকৈ খাই। আপোনালোকে ইচ্ছা কৰিলে ৰুটিৰ লগতো খাব পাৰে, ভাতৰ লগতো খাব পাৰে, সেইটো আপোনালোকৰ কথা। তাৰপিছত মই এতিয়া অকণমান পানী ছটিয়াই দিম আৰু ভাজিম। মই এইখিনি বেছি পানী নিদিওঁ, এনেই থুপথুপীয়া কৰিম। এয়া চাওক, মোৰ হৈ গ'ল, এয়া ভাজি হৈ গ'ল। এয়া চাওক, আপোনালোকে এনেকৈ এবাৰ ট্ৰাই কৰি চাবচোন। আপোনালোকে যদি বিচাৰে ইয়াত পানীও দিব পাৰে,
পানী দি পেলাই জোল বনাবও পাৰে, তেনেকৈ খায়ো ভাল লাগে। মই কিন্তু পানী দি জোল বনোৱা নাই, মই এনেকৈ খায়ে ভাল পাওঁ, তো এনেকৈয়ে বনাইছোঁ। আপোনালোকে যেনেকৈ ভাল পায় তেনেকৈয়ে বনাব, কিন্তু প্ৰচেছটো এবাৰ ট্ৰাই কৰি চাব। আৰু লগতে ভিডিঅ'টো চাই কেনে পালে মোক কমেণ্টত কমেণ্ট কৰি জনাব। লগতে মোৰ চেনেলটো যদি আপোনালোকে নতুনকৈ চাইছে তেতিয়াহ'লে লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো দবাই দিব। আৰু এয়া চাওক ইমান ধুনীয়া হৈছে। এতিয়া মই এয়া হাতেৰে খাম, এয়া ভাত লৈছোঁ, এয়া ভাতেৰে খাম। আপোনালোকে যদি বিচাৰে ৰুটিৰেও খাব পাৰে, তো মই এয়া ভাতেৰে খাম। আপোনালোকেও এনেকৈ এবাৰ ট্ৰাই কৰি চাব। তো ভিডিঅ'টো কেনেকুৱা পালে চাই এবাৰ কমেণ্টত কমেণ্ট কৰি জনাবলৈ মোক নাপাহৰিব। আজিলৈ এৰিছোঁ, ধন্যবাদ।